আৰু এইদৰে অধ্যক্ষৰ সন্মুখত অখিল গগৈ সহ বিৰোধী দলৰ আন একাংশ বিধায়কে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা দেখা পোৱা গৈছে। আনকি এই প্ৰতিবাদত সন্মুখীন হৈ নিজৰ আসন এৰি ওলাই যায় অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। 10 মিনিটৰ বাবে সকলো কাম কাজ স্থগিত ৰখা হয়। আৰু বিধানসভাৰ এই দৃশ্যাংশ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক দেখুৱাই আছো কিদৰে নিজৰ আসনৰ পৰা উঠি আহি অধ্যক্ষৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে অখিল গগৈ। হস্তক্ষেপ লাগে কৈছন আৱাৰত তেনেকুৱা নহয়, সিদ্ধান্ত বেয়া হৈছে। ওলাই দিওঁ ব'লা। এটা কৈছন আৱাৰ মোৰ লগত কি কথা? এটা কৈছন আৱাৰ আৰে আছামল কৈছন কৰি আছে নাই। The house adjourned for 10 minutes.